বকুল তারাবাড়ি সরকিয়া দেবীর মন্দিরত মহাপূজা সমাপন। বিগত বছরবোৰৰ দৰে এইবৰ্ষো কামৰূপ জিলাৰ তারাবাড়ি শ্রী শ্রী মা সরকিয়া দেবীর মন্দিরত আৰম্ভ হৈছে দেৱী পূজাৰ। পৌরাণিক আখ্যান মতে মনসা দেৱীৰ পূজা অর্চনা কৰি অহা হৈছে। বৃহত্তৰ অঞ্চলটোৰ কুৰিখনতকৈও বেছি গয়া ৰাইজে অংশগ্ৰহণ কৰা মনসা দেৱীৰ পূজা ভাগি আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হৈছে। পূজাৰ পৰম্পৰা অনুসৰি ঘট পূৰণ, দেৱীৰ প্ৰতিমা স্থাপন, পুৰোহিত বৰণ, পূজা পাৰ্বণ আৰু নাম প্ৰসংগ অনুষ্ঠিত হয়। ইফালে সাংস্কৃতিক মঞ্চত ধৰ্মীয় অনুষ্ঠান প্ৰদৰ্শন কৰা হয়। পূজাৰ কাৰ্যসূচী ৰূপায়ণত অংশগ্ৰহণ কৰে ৰাভা হাছং সাহিত্য সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া টংকেশ্বৰ ৰাভা। পৰিষদৰ কাৰ্যবাহী পৰিষদ নগৰমল স্বৰ্গীয়াৰী সাধাৰণ পৰিষদ কল্পৰাম ৰাভাকে ধৰি বহু সংখ্যক বিশিষ্ট অতিথি। পূজাৰ পৰম্পৰা আই মাতৃ সমাজে নৈপত্য শৰাই আদি আগবঢ়ায়। ইফালে মা স্বৰকীয় গোসানীৰ বাৰ্ষিক পূজা ভাগি পৰিচালনা সমিতিৰ সভাপতি ভাৰত বড়ো, উপসভাপতি টিকেন বড়ো আৰু সম্পাদক অজয় হাজোৱাৰীয়ে জনোৱা মতে পূজাৰ বাবে ৰাইজৰ যথেষ্ট সমাদৰ পোৱা যায়। প্ৰথম কথা হ'ল, প্ৰায় আজি 600 বছৰ ধৰি এই অঞ্চলবাসী ৰাইজে শ্ৰী শ্ৰী মা স্বৰকীয়া গোসাঁৰ পূজা অৰ্চনা কৰি আহিছে। আৰু মই এনে পূজা প্ৰথমবাৰ কাৰণে আহিছোঁ। আজি কাউঞ্চিলৰ শিৱ হোৱাৰ আজি মোৰ 8 বছৰ হৈ গ'ল। আহি খুব মোৰ ভাল লাগিলে, এটা আধ্যাত্মিক পৰিৱেশ আৰু আধ্যাত্মিক চিন্তা চৰ্চাই মানুহৰ জীৱন ধন্য কৰে, অঞ্চলবাসী শান্তি সন্তৰি ৰাখিবৰ কাৰণে সাহস আৰু প্ৰেৰণা যোগায়। আৰু সেইকাৰণে মা চৰকা গোসাঁৰীৰ ওচৰত মই নিশ্চয় প্ৰাৰ্থনা জনাম, আশীৰ্বাদ বিচাৰিম যে অঞ্চলবাসী ৰাইজ শান্তি শৃংখলাৰে জীয়াই ৰাখিবৰ কাৰণে, ৰাখিবৰ কাৰণে, বৰ্তাই ৰাখিবৰ কাৰণে তেওঁ সাহস আৰু প্ৰেৰণা দিয়ক, আশীৰ্বাদ দিয়ক। আৰু আহি থকা দিনসমূহ যাতে কাৰো উপায় অমংগলবিলাক নঘটে, তাকো আমাক প্ৰেৰণা দিয়ক, আশীৰ্বাদ দিয়ক, মই তেনেকৈ কামনা কৰিছোঁ। আৰু অঞ্চলবাসী ৰাইজে ইমান সুন্দৰভাৱে এই অনুষ্ঠানটো তেখেতসকলে চলাই আহিছে, তাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ৰাভাহাছঙৰ মাছ কাঞ্চিৰ আহি থকা দিনত আমি এই অনুষ্ঠানটো কেনেকৈ উন্নয়ন কৰিব পৰা যায় আন্তঃগাঁথনি ক্ষেত্ৰত, আমি বিগত সময়তে দি আহিছোঁ, আমি বহুকেইটা অনুষ্ঠান দি আহিছোঁ, আমি ষ্টেজ, পুখুৰী, মন্দিৰৰ গোটেই কাৰোবাৰ পৰা আদি কৰি গোটেই আমি দি আহিছোঁ। গতিকে আহি থকা দিনতো আমি আশা প্ৰকাশ কৰিম। আৰু অহা বিত্তবৰ্ষত আমি মন্দিৰৰ কিছু আধুৰা কাম বাকী আছে, আমাৰ যি নেকি পূজাথলীৰ কিছু আধুৰা কাম বাকী আছে আৰু আনুষংগিক কাম বাকী যথেষ্ট আছে, পইচা যথেষ্ট প্ৰয়োজন হয়। আৰু সেইখিনি কৰিবৰ কাৰণে পুনৰ আৰু এটা আমি 10 লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰিম, যাতে এটা আধ্যাত্মিক পৰিৱেশটো পৰিৱেশ হয়। বকুৰ পৰা ধনমণি মেধি ৰিপৰ্ট, মাই নিউজ এন।